apa tuh mari? Mari mau toh? Mau kampurang mai ngom mari panah menu kerja kau yang? Ada gua lupa ntar pas. Aji orang mau ngom. Hey. আমি স্কুল নাম কুড়া বাড়ি হাই সেকেন্ডারি স্কুলত পড়ো আহোতে কেনে কে আহা নাওরে কি কবা কষ্ট হয় যথেষ্ট কষ্ট এইটো বুখা সুখা সব আর নাও পার করতে বুখা লাগে পেনত ভয় লাগে না ভয় লাগে অল কি কবা দলং এখন লাগে না বখা দলং এখন লাগে সুবিধা হবো দলং খন বেমার আজার হলে কেনে নাওরে মানো দাঙি লয় যায় কষ্ট হয় আমার যে প্রবলেম আপনি আপনাদের দেখিছেই সাগে যে সমস্যা এশজন পঞ্চাশ এশজন আমি এলেংমাইপর খোজকাড়ি আহ কোনোবাই কোনোবাই সাইকেল লৈ যায় আমি সাইকেল লৈ যাওঁ আর সরু লড়া ছোৱালীৰ কারণে যে ভন্টি ভাইটি বন্ধু বান্ধবী সেইবোৰ কারণে বহুত কষ্ট হয় আমি নাওরে পার হোঁ কেতিয়াবা কেতিয়াবাই বহুত দেরি হয়ে যায় স্কুলত কেতিয়াবাই গালি খাবলগীয়া হয় হলেও বাইদেউহতে প্ৰব্লেমবোৰ কৈ দিলে অলপ বুজি পায় এটা নাও মিছ কৰিলে বহুত আধা ঘণ্টা বা এঘণ্টা ৰখিবলগীয়া হয় তাৰপিছত আমি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কিমানে অনুৰোধ কৰিছোঁ যে আমাৰ সুবিধাৰ বাবে এই ধনশিৰি নদীৰ ঘাটটোৰ কাৰণে মানে এখন দলং নিৰ্মাণ কৰিবলৈ বা অৰ্থাৎ বনাই দিবলৈ অনুৰোধ জনাইছোঁ আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথাষাৰ উপলব্ধি কৰি দলংখন বনাই দিয়ে যেন আৰু আশা কৰিছোঁ যে ই বনাই দিব বেমাৰ আজাৰ হ'লেতো বহুত প্ৰব্লেম হয় কেনেকৈ আনে বেমাৰ আজাৰ বেমাৰ আজাৰ হ'লে মানে এইটো মানে কোলাত লৈ ধৰি চৰি লৈ যাওঁ আৰু এনেকৈ তাৰপিছত বৰষুণ চৰষুণ পৰিলেও বহুত মানে নিজে অনুভৱ কৰিছোঁ যে আমি হাল ভাই পেলাই স্কুল আহিছোঁ এনেকুৱা হয় বৰষুণ চৰষুণ পৰিলে Yo. No.